हेलो फ्रेंड्स মই মামনে আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছো আৰু আজি আপোনালোকলৈ লৈ আহিছো মই খুবেই হেলদি টেষ্টি এটা চিকেনৰ ৰেচিপি এই চিকেনৰ ৰেচিপিটোত মই লোকেল মুৰ্গী ব্যৱহাৰ কৰিছো আৰু সেইটো বনাইছো মই বাঁহগাজেৰে যিহেতু এতিয়া বাঁহগাজ খোৱাৰ সময় গতিকে মই বাঁহগাজ ব্যৱহাৰ কৰি এই চিকেনটো বনাইছো ইয়াত মই এক ড্ৰপো অইল ব্যৱহাৰ কৰা নাই একেবাৰে অইল ফ্ৰী গতিকে আহকচোন ভিডিওটো চাওক আপোনালোকে মই কেনেদৰে বনাইছো এয়া মই লোকেল মুৰ্গী ললো এটা লৈছো মই লোকেল মুৰ্গী আৰু মই এনেদৰে সৰু সৰুকে পিচ কৰি লৈছো আপোনালোকে নিজৰ ইচ্ছা অনুসৰি এনেদৰে সৰু সৰুকে বা ডাঙৰ ডাঙৰকেও কাটি ল'ব পাৰে ইয়াতে মই আদা নহৰু অলপ থেতালি দিছো 1 চামুচ জোখৰ হোৱাকে আৰু তাত মই প্ৰয়োজন অনুসৰি হালধি ধনিয়া পাউডাৰ জিৰা পাউডাৰ দিছো মাংস অনুপাতে দিছো আৰু তাতে আধা চামুচ জালুকৰ পাউডাৰ দিলো আৰু দি অকমান সময় এনেদৰে মই হাতেৰে খুব ভালকে গুটেখিনি খানিছো এয়া দেখিছে আপোনালোকে এনে ধৰণে ভালকে খানি ললো আৰু এতিয়া মই তাত সোৱাদ অনুসৰি নিমখ দিম আৰু নিমখখিনি দিয়াৰ পিছতো মই আকৌ খুব ভালকে মাংসখিনি হাতেৰে খানিম যাতে মছলা নিমখ আদা নহৰু পেষ্ট গুটেখিনি খুব ভালদৰে মিলি যায় আৰু এতিয়া মই এইখিনি প্ৰায় 15-20 মিনিট ঢাকি ৰাখিলো ইয়াত এয়া দেখিছে আপোনালোকে মই দুটা ডাঙৰ পিয়াজ এনেদৰে কাটি লৈছো দুখিলা তেজপাত লৈছো কেঁচা জলকীয়া লৈছো আৰু এইটো বাঁহগাজ আপোনালোকে দেখিছে মই এনেদৰে সাফা কৰি লৈছো ইয়াৰে আগ অংশটো মই এতিয়া কাটি আঞ্জা বনাম আৰু পিছৰ টুকুৰাই মই আচাৰ বনাম এতিয়া এয়া চাওক মই এনেদৰে যিখিনি কোমল অংশ সেইখিনি এনেদৰে গোল গোলকে কাটি ললো আৰু বাকিখিনি মই আচাৰ বনাবৰ কাৰণে ৰাখি থলো এতিয়া মই এখন ননষ্টিক কেৰাহী লৈছো আৰু কেৰাহীখন প্ৰথমে গৰম কৰি ললো আৰু এতিয়া জুইটো কমাই তাতে মেৰিনেট কৰি থোৱা মাংসখিনি দিলো এয়া জুইটো একেবাৰে লো ফ্লেম কৰি লৈছো মই আৰু মাংসখিনি দিয়াৰ পাছত তাতে মই কাটি লোৱা পিয়াজখিনি দি দিলো গুটেখিনি পিয়াজ এনেদৰে ওপৰত দি দিছো চাওক আপোনালোকে আৰু তেজপাত কেঁচা জলকীয়া গুটেখিনি তাৰ ওপৰত দিলো আৰু দি অকমান হেতাৰে এনেদৰে মিলাই দিছো গুটেখিনি এঠাইতে যেহেতু পৰি আছে সেইবাবে এনেদৰে ভালকে মিলাই দিছো আৰু এতিয়া মই গোল গোলকে কাটি লোৱা বাঁহগাজখিনি মই এনেদৰে ইয়াৰ ওপৰত দিলো আৰু সেইখিনি দিয়াৰ পিছতো মই অকমান হেতাৰে এনেদৰে মিলাই দিছো গুটেখিনি আৰু এতিয়া মই এইখিনি ঢাকনি মাৰি একেবাৰে কম জুইত সিজিবলৈ ৰাখি থম ইয়াৰ 5 মিনিট পাছত মই খুলি লৈ চাওক আপোনালোকে মাংস আৰু পিয়াজৰ পৰা পানী ওলাবলৈ আৰম্ভ কৰিছে গতিকে অকনমান লৰাই দিলো আৰু দি আকৌ পুনৰ মই ঢাকনি মাৰি মাংসখিনি সিজিবলৈ দিম ইয়া প্ৰায় 25 মিনিট পাছত মই খুলিলো ইয়া চাওক যেহেতু লোকেল মুৰ্গী সিজুতে অকন সময় লাগে গতিকে মই 25 মিনিট মান সময় খুব ভালকে সিজাইছো ইয়া চাওক আপোনালোকে পানীটো শুহ গৈছে কিন্তু এতিয়াও অলপ অলপ পানী ইয়াত আছে গতিকে হেতাৰে লৰাই কম জুইত এনেদৰে ভাজি থাকিব লাগিব মই এই চিকেনটো ড্ৰাই কৰি ৰাখিম গতিকে মই এই ইয়াত থকা পানীটো শুকুৱাম আপোনালোকে যদি ড্ৰাই কৰি নাখায় গ্ৰেভি কৰি খাব বিচাৰে তেতিয়া হলে আপোনালোকে যেতিয়া মাংসত পানীটো শুকাই আহিব তেতিয়া ইয়াত আৰু পানী এড কৰি দিব আৰু দি গ্ৰেভি হিচাপত বনাব পাৰিব প্ৰসেছটো একে খালি আপোনালোকে গ্ৰেভি কৰিলে ইয়াতে পানী অলপ এড কৰিব মই এটো ড্ৰাই কৰি বনাম মই ড্ৰাই কৰি খাই খুবেই ভাল পাওঁ সেইবাবে মই এনেদৰে আপোনালোকক ড্ৰাই কৰি বনাই দেখুৱালো আশা কৰো আপোনালোকে মোৰ এই বাঁহগাজেৰে বনোৱা মুৰ্গী মাংসৰ ৰেচিপিটো চাই ভাল পাইছে যদি ভাল পাইছে লাইক শেয়াৰ আৰু কমেন্ট কৰি জনাব আৰু লগতে যি সকল দৰ্শকে মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব আৰু আজিলৈ আহো এনে ধৰণৰ নতুন নতুন ৰেচিপি লৈ আকৌ আহিম থ্যাংক ইউ